এজন ভুয়া দানবীৰ, এক কোটি টকাৰ চেক মন্দিৰৰ দানপাত্ৰ, কিন্তু বেংকত আছে মাত্ৰ 17 টকা। মন্দিৰৰ দানপাত্ৰত লাভ কৰা এখন চেকে সৃষ্টি কৰিছে চাঞ্চল্যৰ। কোনেই অজ্ঞাত দানবীৰ, আছে মাত্ৰ 17 টকা, কিন্তু দান কৰিবলৈ মন 100 কোটি। অন্ধ্ৰপ্ৰদেশৰ এটা মন্দিৰত সংঘটিত হৈছে এক আজব ঘটনা। অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমৰ শ্ৰী বৰাহ লক্ষ্মী নাৰায়ণ স্বামী মন্দিৰত সংঘটিত হৈছে এই ঘটনা। ঘটনা অনুসৰি নিশা মন্দিৰৰ দানপাত্ৰ খুলিছে মন্দিৰৰ পুৰোহিতে। দানপাত্ৰ খুলি আচৰিত হৈ পৰিল পুৰোহিতগৰাকী। টকা পইচাৰ লগতে দানপাত্ৰত আছে এখন চেক। শ 200 টকীয়া চেক নহয়, বৃহৎ ধনৰ এখন চেক যাৰ মূল্য 100 কোটি টকা। স্বাভাৱিকতে সেই বৃহৎ ধনৰ চেক দেখি আচম্বিত হৈ পৰে পুৰোহিতগৰাকী। মনত প্ৰশ্নৰ উদয় হ'ল যে কোন এইগৰাকী মহান দানবীৰ যিয়ে 100 কোটি টকা দান কৰিছে মন্দিৰলৈ। লগে লগে হৈচৈৰ সৃষ্টি হয় মন্দিৰত, কিন্তু মন কৰিবলগীয়া যে উক্ত চেকখনত নাছিল কোনো তাৰিখ, নাছিল কোনো লোকৰ নাম, এখন অজ্ঞাত চেক। উল্লেখ্য যে যদিও চেকখন অজ্ঞাত, তথাপি যেন মন্দিৰৰ পুৰোহিত আৰু মন্দিৰৰ পৰিচালনা সমিতিৰ মুখত হাঁহি বিৰিঙি উঠে, এইকাৰণে যে এই বৃহৎ ধনৰাশিয়ে মন্দিৰৰ আন্তঃগাঁথনিৰ কাম কৰিব পাৰিব কিংবা মন্দিৰৰ উন্নতিৰ বাবে অনান্য কাম কৰিব পাৰিব। বিগত 23 আগষ্টত মন্দিৰৰ দানপাত্ৰত পুৰোহিতে লাভ কৰিছিল সেই বৃহৎ পৰিমাণৰ ধনৰ চেক। চেকখনত সকলো শুদ্ধ ৰূপতে আছিল, অৰ্থাৎ গৰাকীৰ চকী সৈতে ধনৰ পৰিমাণ সঠিক নিৰূপণ হৈ আছিল। মন্দিৰৰ কৰ্তৃপক্ষই পৰৱৰ্তী পৰ্যায়ত অনুসন্ধান কৰাৰ মন মেলে, যি সন্ধানত পোহৰলৈ আহে যে এটা বেচৰকাৰী বেংকৰ একাউণ্টৰ আছিল সেই চেকখন। লগে লগে অধিক তৎপৰতা আৰু কৌতূহলে সংশ্লিষ্ট বেংকৰ সংশ্লিষ্ট বিভাগৰ সৈতে যোগাযোগ কৰে মন্দিৰৰ পৰিচালনা সমিতি। বেংকে অৱগত কৰে যে চেকখন ভুৱা নহয়, বৰঞ্চ সকলো ঠিকেই আছে। বেদেপল্লীৰ ৰাধাকৃষ্ণ নামৰ এজন উপভোক্তাৰ বেংক একাউণ্টৰ চেক, তালৈকে সকলো ঠিকেই আছে। ইয়াৰ পিছত মন্দিৰৰ পৰিচালনা সমিতিয়ে অতি উদ্বিগ্নতাৰে জানিবলৈ বিচাৰে যে ইয়াত থকা ধনৰ পৰিমাণ, অৰ্থাৎ 100 কোটি টকা থকাটো সঁচা নাই। বেংক কৰ্মচাৰীয়ে চেকখন পৰীক্ষা কৰাৰ অন্তত পোহৰলৈ আহে যে বেংক গ্ৰাহকগৰাকীৰ একাউণ্টত নাই সেই পৰিমাণৰ ধন, মাত্ৰ 17 টকাহে আছে ব্যক্তিগৰাকীৰ একাউণ্টত। তাৰপিছতেই যেন মন্দিৰৰ পুৰোহিত আৰু পৰিচালনা সমিতিৰ মুখৰ হাঁহিটিও যেন হঠাৎ ম্লান পৰি গ'ল, খন্তেকীয়া সুখ যেন খন্তেকতেই শেষ হৈ গ'ল। ডিজিটেল ডেস্ক, অসম 24।